চাৰি ৰাজ্যত বিধানসভা নিৰ্বাচনৰ ফলাফল। মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়ত কংগ্ৰেছৰ মুখ থেকেচা। তিনিওখন ৰাজ্যত বিজয় ধ্বজা উৰুৱালে বিজেপিয়ে। নিজৰ দখলত থকা ৰাজস্থান আৰু ছত্তীশগড় হেৰুৱালে কংগ্ৰেছে। তিনি ৰাজ্যত পৰাজয়ৰ মুখ দেখিলেও তেলেংগানাত চৰকাৰ দখলৰ পিনে আগবাঢ়িছে কংগ্ৰেছ। কিন্তু তেলেংগানাত জয়ী হলেও লোকসভাৰ বহুকেইখন আসন থকা হিন্দী বলয়ত কংগ্ৰেছৰ দুৰ্বল প্ৰদৰ্শনক লৈ আৰম্ভ হৈছে প্ৰতিক্ৰিয়া। দেশজুৰি ৰাজনৈতিক গুণাগথা আৰম্ভ হোৱাৰ সমান্তৰালভাৱে অসমতো আৰম্ভ হৈছে ৰাজনৈতিক প্ৰতিক্ৰিয়া। বিৰোধী ঐক্যত চামিল হবলৈ নাপাই ক্ষোভত ফাটি থকা AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে কলে, চাৰি ৰাজ্যৰ নিৰ্বাচনী ফলাফলে পুনৰ কেন্দ্ৰত 2024ত নৰেন্দ্ৰ মোদীৰ চৰকাৰ হোৱাৰ ইংগিত প্ৰদান কৰিছে। আজি ভূপেন বৰা চাহাবে বম টম ফাটাই ৰাখিছিল মোৰ ওপৰত বজাবৰ কাৰণে, মোৰ UDFৰ মানুহৰ ওপৰত। এতিয়া তেখেত কি কৰিব, তেখেতক কৈলে যিটো হৈছে বেয়া হৈছে, আমি বহুত দুখ পাইছোঁ। এইটো ডিচিশ্যন হৈ গ'ল যে 24ত কোন প্ৰাইম মিনিষ্টাৰ হ'ব, কোন চৰকাৰ আহিব। লগতে কংগ্ৰেছে অহংকাৰ ভাৱ ত্যাগ নকৰিলে লোকসভা নিৰ্বাচনতো দুৰ্বল প্ৰদৰ্শন অব্যাহত থাকিব বুলি কটাক্ষ কৰে আজমলে। কংগ্ৰেছে যে ইমান ফালাফালি কৰিছিল আমাৰ অসম কংগ্ৰেছে, কালি দিনটো ক্লিয়াৰ হৈ গ'ল। মই আগৰ পৰা যিটো কৈ আছোঁ যে ভূপেন বৰাক কোনো পলিটিকেল মানুহ নহয়। ভূপেন বৰা চাহাবক মই ধন্যবাদ দি আছোঁ, বোলে আপোনাৰ পলিচিটো অল ইণ্ডিয়া লেভেলে গৈ ফেইল হৈ গ'ল, আপুনিও ফেইল হৈ গ'ল, তেওঁ কালি ৰিজাইন কৰক, এতিয়াই ৰিজাইন কৰক। কালি যদি লজ্জা থাকে ভূপেন বৰা এণ্ড হিজ টিম সবে মিলি এক লগে ৰিজাইন কৰিব লাগে, কংগ্ৰেছৰ পৰা নহয় আৰু বিজেপি জইন কৰিব। ৰাজনৈতিক মহলত চৰ্চা চলিছে চাৰি ৰাজ্যৰ নিৰ্বাচন আগন্তুক লোকসভা নিৰ্বাচনৰ পূৰ্বে অনুষ্ঠিত হোৱা ছেমি ফাইনেল। কিন্তু এই কথা মানি ল'ব নিবিচাৰে অখিল গগৈয়ে। পাঁচখন ৰাজ্যৰ যিটো বিধানসভা নিৰ্বাচন, এইটো যদিও ছেমি ফাইনেল বুলি কৈ আছে, এইটো ছেমি ফাইনেল নহয়। এইটো ছেমি ফাইনেল এইকাৰণে নহয় যে ইয়াত 85খন আছে লোকসভাখন, গোটেই পাঁচখন ৰাজ্যৰ লগ লগাই দিলে 85 ছিটছত গোটেই ভাৰতবৰ্ষৰ লোকসভা ছিটছৰ মাত্ৰ 15%। 15% আসনেতো আৰু গোটেই ভাৰতবৰ্ষৰ মুড অফ দ্য নেশ্যন, আমাৰ ভাৰতীয় জাতিটোৰ যিটো মুড, সেই মুডটো কেতিয়াও প্ৰকাশ কৰিব নোৱাৰে। গতিকে মই ভাবোঁ যে এইবাৰ বিধানসভা নিৰ্বাচনত যিয়ে ৰিজাল্ট নহওক লাগিলে, লোকসভা নিৰ্বাচন 2024ত বিজেপিক পৰাভূত কৰিবৰ কাৰণে দেশৰ জনগণ ঐক্যবদ্ধ। বিজেপিৰ এই ফলাফলত স্বাভাৱিকতে উৎফুল্লিত ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাই কলে, মোদীৰ নেতৃত্বত পুনৰ চৰকাৰ হ'ব বিজেপিৰ, স্বপ্ন ভংগ হ'ব কংগ্ৰেছৰ। আজি দেশৰ স্বাভিমান, দেশৰ গৰিমা, আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে হওক, আমাৰ সকলো ক্ষেত্ৰত চাওক, আজি মোদীজীৰ বলিষ্ঠ নেতৃত্বত আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই যিদৰে নৱভাৰতৰ স্কেলিটনটো বনাইছিল আৰু তাক যদি কোনোবাই স্বীকাৰ কৰিছে, নৰেন্দ্ৰ মোদী তেওঁ, আৰু সেইকাৰণে জনতাই ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট দিছে। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম